back to my YouTube channel. As we have a goyasu, I'm gonna make one, go jump, go jump, belag, thoro, des de gise. The side of your video, I'm gonna get, but I'm gonna get a ramu. আমার পোয়ালি এজন আছে
নামটো কৈ দিয়া চাওক চিলাই কৰি দিলো আপোনাৰ লগত এয়া মাহী আইতা আমাৰ আইতাৰ ভনীয়েক একেবাৰে সৰু ভনীয়েক মাজু না এইফালে চব বহি আছো টোপোলা বান্ধিছে বান্ধি থাকে নেকি এয়া ফটো পজ দি আছে দেই এইজন আমাৰ ডাঙৰজন খুৰা তাৰপিছতে আমি তাৰ পৰা ওলাই আহিলো তেওঁলোকৰ ঘৰ একেবাৰে নামঘৰৰ ওচৰত আজিৰ ভিডিঅ'টো সিমানেই আছিলে যিমান পাৰো আপোনাৰ দেখুৱাবলৈ চেষ্টা কৰিলোঁ ক'ত গ'লোঁ কৰিলোঁ কেনেকৈ আৰু যদি ভাল পাইছে এটা লাইক কৰিব কমেণ্ট কৰিব লগতে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব